নমস্কাৰ, মোৰ নাম নিহা চৌধুৰী। কবিতাৰ কথা আৰু আবৃত্তি নিহা চৌধুৰী। কবিতাৰ শিৰোনাম দেউতা। তেতিয়াই মই ফুল বচা তৰা আকাশখনলৈ চাওঁ, তোমাৰ শূন্যতাই বুকুখনত বৰকৈ কামুৰি ধৰে। অ' দেউতা, যেন মোৰ চিঞৰি চিঞৰি মাতিব মন যায়। ঐ দেউতা, আকৌ এবাৰ আহি যোৱা না অ'। কিন্তু সহ্য কৰিছোঁ, দৃঢ় হৈছোঁ, মিছা হাঁহিৰে মাৰ আবু সাৱৰিছোঁ। এইবাবেই কাৰণ তুমিহীন মোৰ মাৰ দুচকুত চকুৰ পানীৰে আৰু তিয়াব নোৱাৰি। দেউতা, প্ৰসাৰত প্ৰবাল বৃষ্টিপাতক নেওচি, নাঙলৰ মুঠিত ধৰি এটুপ দুটুপ কৰি আমাৰ মুখত হাঁহি বিৰিঙাইছিলা। কিন্তু তোমাক আজি এই দিনবোৰলৈ ধৰি ৰাখিব নোৱাৰিলোঁ। অ' দেউতা, অক্লান্ত পৰিশ্ৰমেৰে তুমি আনি দিয়া বজাৰৰ টোপোলাবোৰ, মাজে মাজে খং কৰা ৰঙা চকুজুৰি, তোমাৰ মুখৰ মিঠা মিঠা হাঁহিটোই মোক বৰকৈ আমনি কৰে। অ' দেউতা, যেন মই বুকুত থকিয়াই থকিয়াই চিঞৰি চিঞৰি মাতিম, ঐ দেউতা, ঐ দেউতা, দেউতা ঐ, আকৌ এবাৰ আহি যোৱা না অ'।